বাপাপং এই অঞ্চলত আজি মোৰ আচলতে যোৱাই হয় ৰিডিম ফুকন তেওঁ এটা জিম খুলিছে অত্যাধুনিক জিম আৰু তেওঁ এজন সহযোগী আছে আমাৰ বিভূতি কাকতি খুব সুন্দৰ এই ডিগবৈ অঞ্চলত আটাইতকৈ সুন্দৰ আৰু আটাইতকৈ ব্যয়বহুল এই জিমটি খুলিছে আৰু এই জিমলৈ যথেষ্ট সংখ্যক ইতিমধ্যে আমাৰ ইয়াত তেওঁলোকে জিম কৰিবৰ কাৰণে ইতিমধ্যে তেওঁ নাম অন্তৰ্ভুক্ত কৰিছে বহুতে আৰু কাৰণ হ'ল কি মন মগজু শৰীৰ সঠিক ৰূপত পৰিচালিত কৰিবৰ কাৰণে আমি দৈনন্দিন শৰীৰ চৰ্চাটো আমি কৰিবই লাগিব ব্যায়ামলৈ যাবই লাগিব আৰু এই উদ্দেশ্য ৰাখিয়ে আমাৰ ৰিডিমে এই অঞ্চলত খুব সুন্দৰভাৱে অত্যাধুনিক এটা আমাৰ জিম ইয়াত স্থাপন কৰিছে গতিকে মই শুভেচ্ছা জনাইছোঁ আৰু যিসকল ইয়াত ব্যক্তি ইয়াত মানে ট্ৰেইনাৰ হিচাপে আছে তেওঁলোকক আমি শুভেচ্ছা জনাইছোঁ আৰু নৱবৰ্ষৰ আগমুহূৰ্তত অসমীয়াৰ বাপতে হন আমাৰ বিহু এই বিহুৰ আগমুহূৰ্তত আজি মুকলি কৰা হৈছে গতিকে আমি আশা ৰাখিছোঁ সফল ইয়াত তেওঁলোকে লাভ কৰিব সফলতা লাভ কৰিব আৰু দূৰ ভৱিষ্যতে আমাৰ যিসকল বিশেষকৈ জিমত অহাৰ লগে লগে বহু বস্তু আচলতে বহুত কাৰক নাইকিয়া হৈ যায় যেনে ধৰি লওক ড্ৰাগমুক্ত নিচামুক্ত বা জোহামুক্ত বহু যুৱক যুৱতীয়ে ইয়ালৈ আহি তেওঁলোকে এইসমূহ পৰিত্ৰাণ পাব বুলি মই ভাবোঁ গতিকে মই আশাবাদী আমি এটা স্বাস্থ্যসন্মত দেহা পাবৰ কাৰণে এই জিমত আমি অহাটো দৰকাৰ অকল এইখন জিমত বুলিয়েই নহয় ডিগবৈত কেইবাখনো জিম আছে আমি জিমত গৈ কিনি নিজৰ এটা নিৰোগী দেহা পাবৰ কাৰণে আমি চেষ্টা কৰিব লাগে তাকে কামনা কৰিছোঁ আৰু সকলোকে মই শুভেচ্ছা জনাইছোঁ।